লগ পোৱাৰ প্ৰথম দিনটোৰ কথা সেইদিনা ভবাই নাছিলোঁ জানা তোমাক লগ পাম বুলি। সেই অচিনাকি নদীৰ তীৰতে এজাক চেঁচা মলয়াৰ সৈতে আহি ৰৈছিলাই। মোৰ দুচকু চকু থৈ এটি মিচিকি হাঁহিৰে তুমি মোৰ লগত পৰিচয় হৈছিলা। তুমি তোমাৰ নামটো কওঁতে যে মই অবাক হৈ পৰিছিলোঁ জানা। মোৰ মনটো হাতৰ হাতৰ লাগিছিল সেইদিনা। ইমান গাম্ভীৰ্য থাকিব পাৰেনে বাৰু কাৰোবাৰ নামত? সকলোৰে মনৰ আৱেগবোৰ দেখোন তোমাৰ নামতে লুকাই থাকে। সন্ধিয়াৰ ৰান্ধনি বেলি চাবলৈ মোৰ কাষত যে বহিছিলা, হয়তো সেইদিনাই মই তোমাৰ প্ৰেমত পৰিছিলোঁ। মই জনাই নাছিলোঁ জানা এনেদৰে প্ৰেম হয় বুলি। তোমাক লগ পোৱাৰ পাছৰে পৰাই মই নতুনকৈ জীয়াই থাকিবলৈ শিকিলোঁ। তোমাৰ প্ৰেমৰ জোনাকতে প্ৰায় তিতি থাকোঁ আজিকালি। নদীৰ তীৰত সন্ধিয়া ৰান্ধনি বেলি চাবলৈ যাওঁতে আজিকালি হাতত বহীখন লৈ যাওঁ তোমাৰ বাবে মনৰ ভাৱবোৰ লিখি থবলৈ। আৰু আজিও লিখি আছোঁ মোৰ হৃদয়ৰ কথা। আহিলে কেতিয়াবা পঢ়িবা। মোৰ পুৰণি আলমাৰীটোতে সাঁচি ৰাখিছোঁ অযথা। যেতিয়া পঢ়িবা তেতিয়া মোৰ মনৰ কথাবোৰ বুজিবা।